Hello everyone, I'm Ahmed and welcome to my second video lecture. Okay guys, how are you? I think all you are fine. Okay, so আজিৰ video lecture অসমীয়াত হ'ব. So guys, in my last video lecture I talked about the state of matter, solid, liquid আৰু gas. So today another new topics start কৰিম আমি. এইটো হ'ল তোমাৰ interconversion between states of matter. So বহি আৰু কলম সবাই লৈ লোৱা, যেতিয়া মই লিখিম লগে লগে লিখি ল'বা, ঠিক আছে? So 100% নোট পাবা. So ইয়াতে টেনশন কৰিবলৈ একো নাই. So হেডিং লগোৱা, that is interconversion between state of matter. Interconversion between state of matter. Okay, আমি matter, state of matter পাইছিলো আমি, that is solid, liquid, আনটো হ'ল তোমাৰ gas, হয়নে? ইয়াতে কোৱা হৈছে interconversion, তাৰ মানে আমি solidক যেতিয়া টেম্পাৰেচাৰ দিম অথবা হিট কৰিম, যেতিয়া solidটো আৰু solid হৈ নাথাকে, এইটো কি হ'ব? লিকুইড হৈ যাব। অথবা আমি কম যে ইয়াতে ফেজ সিহঁতৰ চেঞ্জ হৈ যাব। এই চেঞ্জ হোৱাটো কোৱা হয় কি ইণ্টাৰকনভাৰ্সন। অ'কে, চ' যেতিয়া চলিডক আমি হিট দিম, হিট দিয়াৰ পিছত এইটো কি হ'ব? লিকুইড হ'ব। এইটো প্ৰচেছক কি বুলি কোৱা হ'ব? এইটো প্ৰচেছক তোমাৰ মেল্টিং বুলি কোৱা হ'ব, কাৰণ বস্তুটো মেল্ট হৈ যাব। এইটো ওলোটা যদি আমি ভাবোঁ, লিকুইডক যেতিয়া আমি লিকুইডটো চলিড যেতিয়া আমি পাম, তেতিয়া কি কৰিব লাগিব? লিকুইডক টেম্পাৰেচাৰ কমাই দিব লাগিব। টেম্পাৰেচাৰ কমাই দিয়াৰ পিছত আমি কি পাম? চলিড পাম। যেনেকুৱা তোমালোকে ফ্ৰিজত যদি পানী থৈ দিয়া, তো পানীটো কি হৈ যায়? অট'মেটিকেলি এইটো বৰফ হৈ যায়, অথবা আমি কম যে চলিড হৈ যায়। অ'কে, চ' এইটো প্ৰচেছক কি বুলি কোৱা হয়? এইটো ফ্ৰিজিং বুলি কোৱা হয়, ফ্ৰিজিং। একেদৰে লিকুইড যিটো আছে, লিকুইডটো যদি আমি বহুত হিট কৰোঁ লিকুইডটোক, তেনেহ'লে এইটো কি হ'ব? এইটো গেছ হৈ যাব। অ'কে, এই প্ৰচেছটোক কি বুলি কোৱা হয়? ইভাপৰেশ্যন অথবা ভেপৰাইজেশ্যন বুলি ক'ম ইয়াতে। এইটোক আমি ভেপৰাইজেশ্যন বুলি কওঁ, ভেপৰাইজেশ্যন। অ'কে, ভালকৈ লিখি লোৱা, এইটো হয় ভেপৰাইজেশ্যন, RISATION, ভেপৰাইজেশ্যন। এগেইন গেছ টু লিকুইড, গেছে কি দিব পাৰে? লিকুইড দিব পাৰে, অথবা গেছ যিটো আছে গেছটোক আমি লিকুইডত কনভাৰ্ট কৰিব পাৰিম। এইটো প্ৰচেছক আমি কি বুলি কওঁ? এইটোক আমি কি বুলি কওঁ? কনডেনচেশ্যন বুলি কওঁ, কনডেনচেশ্যন। অ'কে, চলিড যিটো আছে, চলিডক যদি অভাৰ আমি হিট দিওঁ, তেনেহ'লে এইটো ডাইৰেক্টলি গেছত কনভাৰ্ট হ'ব। এইটো প্ৰচেছক আমি কি বুলি কওঁ? এইটোক আমি ছাবলিমেশ্যন বুলি কওঁ, ছাবলিমেশ্যন। অথবা গেছ টু লিকুইড, গেছে আমাক লিকুইড দিব পাৰে, অথবা গেছৰ পৰা আমি লিকুইড পাম। যেতিয়া অভাৰ প্ৰেছাৰ অথবা টেম্পাৰেচাৰ বহুত কমাই দিওঁ, তেতিয়া এইটো আমি চলিড পাম। এইটো কোৱা হয় কি? তোমাৰ ডিপজিশ্যন, ডিপজিশ্যন। চ' লিখি লোৱা, ধুনীয়া টপিকছ লিখি লোৱা। নেক্সট হেডিং লগোৱা, about the chemical classification of matter. Chemical classification, already physical classification of matter last video lecture মই কৈ দিছোঁ। এতিয়া chemical classification of matter. চ' লিখি লোৱা ইয়াতে chemical classification, chemical classification of matter. Okay, so এতিয়া আমি চাম মেটাৰ যিটো আছে, মেটাৰ আমি দুটা ভাগত ডিভাইড কৰিব পাৰিম ইয়াতে, বেছড অন দি কেমিকেল ক্লাছিফিকেশ্যন অথবা কম্পজিশ্যন, হয়নে? এইটো কম্পজিশ্যনৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি মেটাৰক দুটা ভাগত ভাগ কৰিব পাৰিম। এটা হ'ল তোমাৰ পিয়'ৰ ছাবষ্টেঞ্চ, আনটো হ'ল তোমাৰ মিক্সাৰ। এগেইন পিয়'ৰ ছাবষ্টেঞ্চ যিটো আছে, অ'কে, মই টাৰ্মছবোৰ ডিফাইন কৰিম এইটো বৰ্ডত, আগত তোমালোকে লিখি লোৱা, ঠিক আছে? পিয়'ৰ ছাবষ্টেঞ্চ যিটো আছে, পিয়'ৰ ছাবষ্টেঞ্চ এগেইন ইট কেন বি টু টাইপছ। এটা হ'ল তোমাৰ এলিমেণ্ট, আনটো হ'ল তোমাৰ কম্পাউণ্ড। এলিমেণ্ট, আনটো হ'ল
compound. Elements again তোমাৰ 3 types. ইমানখিনি নহয় পাইছে এইবোৰ এটা হল মেটেল এটা হল তোমাৰ নন মেটেল হয় না টান নহয় ইজি আৰু এটা হল তোমাৰ মেটালয়েড এটো ডাবল ও ডাবল এল ও আই ডি মেটালয়েড ওকে নেক্সট কম্পাউন্ড যেটো আছে কম্পাউন্ড তোমাৰ again 2 types এটা হল তোমাৰ inorganic compounds inorganic compound আৰু এটা হল তোমাৰ organic compound okay again organic compound এইটো দি হয় again aha mixture তোমাৰ again sorry okay again mixture যেটো আছে mixture আমি ইয়াতে পাম 2 types এটা হল তোমাৰ homogeneous আনটো হল তোমাৰ heterogeneous homogeneous mixture and heterogeneous mixture বলা এতিয়া এটাকে আমি ডিফাইন কৰো ইয়াতে লেখা হৈছে pure substance কি হয় pure substance okay heading লগোৱা pure substance লেখা pure substance okay so define kora the pure substance consists of single types of particle consists of only single type of particle pure substance অকল এক ধৰণৰ হে particles থাকিব ঠিক আছে এবোৰ হল আমাৰ কি pure substance যেনে কোৱা তোমাৰ নাইট্ৰজেন কাৰ্বন এলিমেন্টস বোৰ সোৱাত মলকে বা ওয়াটাৰ কাৰ্বন ডাই অক্সাইড গ্যাস তাতে কি পাবা অকল সিঙ্গেল টাইপস অফ পার্টিকল পাবা ওয়াটার মলিকিউলত কি থাকে অকল ওয়াটার মলিকিউল থাকিব ওকে কার্বন ডাই অক্সাইড গ্যাসত অকল কি থাকিব কার্বন ডাই অক্সাইড গ্যাস থাকিব সো pure substance again আমি ডিভাইড কৰিছো দুটা ভাগত এলিমেন্টস এন্ড কম্পাউন্ড সো নেক্সট এলিমেন্টস লিখা ইয়াতে the simplest form of pure substance which can neither be decomposed separate যেটো আমি কও into nor build যেটো build কৰিব নোৱাৰো or nor build from simpler substance মানে simpler substance পৰা আমি এলিমেন্ট যেটো আছে এলিমেন্টছক বিল্ড কৰিব নোৱাৰো অথবা এটো ডিকম্পোজ কৰিব নোৱাৰো টু দি simpler substance মানে simpler substance by ordinary physical অথবা chemical or chemical method দি পেলাই অথবা physical method ইউজ কৰি পেলাই আমি এলিমেন্টস অক ডিকম্পোজ কৰিব নোৱাৰো অথবা বিল্ড কৰিব নোৱাৰো ঠিক আছে টু দি simpler substance or from the simpler substance এটো হল আমাৰ এলিমেন্টস periodic table তোমালকে চাইছা total 118 elements যেনে কোৱা তোমাৰ হাইড্ৰোজেন হেলিয়াম লিথিয়াম বেরিলিয়াম বোরন কার্বন নাইট্রোজেন অক্সিজেন ফ্লোরিন নিয়ন সোডিয়াম ম্যাগনেসিয়াম অ্যালুমিনিয়াম সিলিকন ফসফরাস সালফার ক্লোরিন ইত্যাদি ওকে এইবোৰ গোটেইখিনি কি আমাৰ এলিমেন্টস হয় সো এলিমেন্টস এক্সাম্পল ইয়াতে লিখো কাৰণ অলৰেডি আহিব আমাৰ এটি কথা হল মেটেল বোৰ কি হয় এলিমেন্টস হয় নন মেটেল এন্ড মেটালয়েডস অল আর এলিমেন্টস সো ইয়াতে লিখো দ্যাট ইজ অ্যাবাউট দি মেটেল okay metal কোনবোৰ হয় metal just আমাৰ এলিমেন্টস হয়
কিন্তু ইয়াতে মেটেলৰ কেইটামান প্ৰপাৰ্টিজ অথবা কেৰেক্টাৰিষ্টিক্স আমাক জানিব লাগিব যে মেটেলছবোৰ সাধাৰণতে সলিড অথবা হাৰ্ড হ'ব আমি কম ঠিক আছে মেটেলছ আৰ জেনাৰেলি হাৰ্ড দে আৰ গুড কণ্ডাক্টৰ্ছ অফ হিট এণ্ড ইলেক্ট্ৰিচিটি হিট আৰু ইলেক্ট্ৰিচিটি সিহঁতে ইজিলি কণ্ডাক্ট কৰিব পাৰে এণ্ড দে আৰ মেলিয়েবল মিনছ যেতিয়া আমি হাতুৰি মাৰিলে কি হ'ব এইটো পাতল চিডত কনভাৰ্ট হৈ যাব অথবা দে আৰ ডাক্টাইল যেতিয়া ডাক্টাইল মিনছ কেনেকুৱা যেতিয়া আমি টানিম এইটো টানিলে গুণাৰ দৰে এইটো কি হ'ব এইটো দীঘল হৈ থাকিব চ' again they have the shiny luster মানে কি তোমালোকে সাপোজ এটা সলিড অথবা তোমালোকে মেটেল এটা লৈ লোৱা সলিড মেটেল এই সলিড মেটেলটো যেতিয়া তোমালোকে ৰাফ কৰিবা সো ৰাফ কৰিলে এটো কি হ'ব সলিড মেটেলৰ পৰা তোমালোকে শাইনি সাৰফেস দেখা পাবা ওকে এটো কোৱা হয় লাষ্টাৰ বুলি কোৱা হয় ওকে সো এইবোৰ লিখু এটা এটাকে সো মেটেলস যেবোৰ আছে তোমাৰ মেটেলস ইয়াত লিখা যে মেটেলস আর generally hard metals are generally hard and good conductor of heat and electricity metals bor ki hoy amar they have shiny luster comma they are malleable comma they are ductile ঠিক আছে এইবোৰ হল তোমাৰ কি metals are generally hard and good conductor of heat and electricity full stop they have shiny luster malleable and ductility অথবা ductile বুলি কব পাৰা ঠিক আছে এটা হল তোমাৰ মেটেল एग्जांपल যদি লোৱা যেনে কোৱা তোমাৰ আইৰন অ্যালুমিনিয়াম কপাৰ গোল্ড সিলভাৰ এটসেট্ৰা এইবোৰ কি হয় তোমাৰ মেটেল হয় নন মেটেল আহা তো নন মেটেলটো কি হ'ব যে মেটেলৰ উল্টা হ'ব সেই কাৰণে নন মেটেল বুলি কোৱা হৈছে তো নন মেটেল যেটো আমি কম যে দে আৰ নট জেনাৰেলি হাৰ্ড হেতে ইলেক্ট্ৰিসিটি অথবা হিট কন্ডাক্ট কৰিব নোৱাৰে ওকে সো এইবোৰ হল তোমাৰ কি দ্যাট ইজ দি নন মেটেল সো নন মেটেলটো এনেকৈ লিখা দে আৰ জেনাৰেলি soft বুলি লিখিব পাৰা soft হয় সাধাৰণতে they are generally soft and bad conductor of heat and electricity example okay ইয়াতে তলত আহিছে নাই চোৱাচোন চাই লও okay আহিছে so heat and electricity example ইয়াতে লিখি লও যেনেকৈ কাৰ্বন ফুল স্টপ নাইট্ৰজেন অথবা কি লিখিম যেনেকৈ তোমাৰ অক্সিজেন এটসেট্ৰা এইবোৰ কি হয় এইবোৰ গোটেইখিনি আমাৰ নন মেটেলস হয় তো নেক্সট হেডিং ইয়াতে আমি লগাম দ্যাট ইজ দ্য মেটালয়েড কি হয় দ্যাট ইজ দ্য মেটাল এন্ড নন মেটাল ওকে লিখি লোৱা এইটো লিখি লোৱা 1 2 3 ওকে ফিনিশ সো মেটালয়েড কি হয় মেটালয়েড জাস্ট আমাৰ মেটেলস এন্ড নন মেটেলসৰ মাজত থাকিব অথবা দুটা প্ৰপাৰ্টি শো কৰিব মেটালৰ প্ৰপাৰ্টি শো কৰিব পাৰে অথবা নন মেটালৰ প্ৰপাৰ্টি এটো শো কৰিব পাৰে এটো হল তোমাৰ মেটালয়েড সলিখা মেটালয়েড so metalloids have same characteristics metalloids have characteristics metals have characteristics of both metal and non-metal দুটাৰ characteristics হি ফলো কৰিব যেনে কোৱা আমাৰ আৰ্সেনিক एग्जांपल যদি লও যেনে কোৱা আৰ্সেনিক এন্টিমনি বিসমুথ এটসেট্ৰা সিলিকন ওকে
এইবোৰ আমাৰ কি হয় নন সৰি মেটালয়েড হয় নেক্সট আহা কম্পাউণ্ড কম্পাউণ্ড এগেইন হেডিং লগাবা এইটো আমাৰ কি হয় পিওর সাবস্টেন্সৰ এটা পাৰ্ট হয় পিওর সাবস্টেন্সৰ এটা পাৰ্ট হ'ব কম্পাউণ্ড সো কম্পাউণ্ড যদি ডিফাইন কৰিব লগা হয় আগত ডিফাইন কৰা তাৰপিছত মই বস্তু তোমালোকক বুজাই দিম তো এনেকৈ লিখা যে কম্পাউণ্ড যেটো আছে এ পিওর সাবস্টেন্স লিখা এ পিওর সাবস্টেন্স containing two or more a pure substance containing two or more elements two or more than two elements combined together in a definite proportion by mass and can be decomposed okay এটা রাফ কৰি লোৱা তাৰমানে মোক কৈছোঁ মই ঠিক আছে তোমালোকক কোৱা নাই তোমালোকে লিখি থাকা okay কি লিখিলো মই in a definite proportion by mass and can be decomposed into its or into their likha into their constituent particles constituent মানে একেবারে হল ঠিক আছে into their constituent particles by ordinary অথবা simple chemical or physical methods বুলি ক'ব পাৰা বা ordinary লিখি ইয়াত by ordinary chemical method দি পেলাই আমি এটো সেপারেট কৰিব পাৰো ইয়াতে কি ক'লে যে পিওর কম্পাউণ্ড যেটো আছে কম্পাউণ্ড এটা কি হয় আমাৰ পিওর সাবস্টেন্স হয় যত কি থাকিব দুটা বা তাতকে বেছি এলিমেন্টস থাকিব আৰু হেটো যদি কম্বাইন কৰিব ন কম্বাইন কৰিলে ডেফিনেট প্ৰপৰশন বাই মাস হেটো কম্বাইন কৰিব যেনে কোৱা আমি যদি কম্পাউণ্ডস ল যদি ওয়াটাৰ চাও আমি ওয়াটাৰত কি থাকে হাইড্ৰোজেন আৰু অক্সিজেন সো হেটো মাস ৰেশিও যেটো থাকিব এইটো এক্স্যাক্টলি একে থাকিব আজি যদি আমি সাপোজ মই ইয়াতে যেটো পানী আছে সাপোজ পানী ইয়াতে সাপোজ এইটো পানী আছে এই পানীটো যেতিয়া মই ইয়াত খালো চাবা ঠিক আছে মই ইয়াত পি ললো সো পানী যেটো ইয়াতে মই ব্যৱহাৰ কৰিছো দ্যাট ইজ H2O এন্ড ঘৰত তোমালোকে যেটো পানী ব্যৱহাৰ কৰিবা তাতে কি থাকিব H2O ইয়াতে যেটো তোমাৰ মাস ৰেশিও হাইড্ৰোজেন আৰু অক্সিজেনৰ কিমান আছে মাস ৰেশিও তোমালোকে কিতাপত চাবা দ্যাট ইজ 1:8 মাস ৰেশিওটো হল 1:8 তোমালোকে ঘৰত যদি এক্সপেৰিমেন্ট কৰি চোৱা তোমালোকৰ ঘৰৰ পানীৰ মাস ৰেশিও কিমান থাকিব 1:8 এতিয়া কোনোবাই যদি লণ্ডনত যোৱা লণ্ডনত কি থাকিব পানীৰ যেটো হাইড্ৰোজেন আৰু অক্সিজেনৰ ৰেশিও 1:8 থাকিব কথা বুজি পাইছা কোনোবাই যদি মনত গৈ পেলাই যদি পানী পোৱা হেতৰ মাস ৰেশিওটো 1:8 হে পাবা এটো কোৱা হৈছে pure substance containing two or more than two elements combined together in a definite proportion by mass hetor proportion কি থাকিব always definite থাকিব তানে mass proportion to always definite থাকিব and can be decomposed into their constituent particles by ordinary chemical methods আৰু chemical method দি পেলাই এটা আমি কি কৰিব পাৰো এটো মানে simpler ফর্মত এটা আমি লব পাৰিম ঠিক আছে যেনে কোৱা যদি আমি সাপোজ ওয়াটারক যদি আমি বহুত হিট দি পেলাই কি হ'ব এটো হাইড্ৰোজেন আৰু অক্সিজেন কনভার্ট হৈ যাব সাধাৰণতে হিট দিলে এটো কি হ'ব ভেপাৰত কনভার্ট হৈ যাব কিন্তু ওভাৰ যদি হিট দিও আমি কি হ'ব মানে হেতৰ অক্সিজেন আৰু হাইড্ৰোজেন যেটো বন্ড আছে এই বন্ড ভাঙি যাব ঠিক আছে তেতি সেপারেট হৈ যাব হাইড্ৰোজেন আৰু অক্সিজেন সেপারেট হৈ যাব এটো কোৱা হৈছে they can be decomposed into their constituent particles by ordinary chemical method দি এটো আমি সেপারেট কৰিব পাৰিম ঠিক আছে বুজি পালা এটো ওকে compounds again আমাৰ কি মানে দুই ধৰণৰ হ'ব পাৰে এটা হল তোমাৰ inorganic compounds আৰু এটা হল তোমাৰ organic compounds inorganic compounds যেনে কোৱা কোনবোৰ inorganic compounds হয় ওকে inorganic compounds তো চাই লবা তোমালোকে যেবোৰ compounds আমি সাধাৰণতে মানে কি বুলি কম নেচাৰত পাওঁ আমি ঠিক আছে ওকে লিখি লোৱা এইটো ফাৰ্স্ট inorganic compounds ইয়াত লিখি লোৱা inorganic compounds
inorganic compounds লেখা the compounds which are obtained from non-living sources. Inorganic compounds are the compounds which are obtained from non-living sources such as rocks and minerals. Rocks and minerals. Example যদি আমি লওঁ যেনেকুৱা তোমাৰ মাৰ্বল, যেনেকুৱা আমাৰ টেবুল সল্ট যেটো আছে যেটো আমি খাওঁ, টেবুল সল্ট বা কমন সল্ট যেটো NaCl অথবা ওয়াশিং সোডা, এইবোৰ কি হয়? এইবোৰ আমাৰ ইনঅর্গানিক কম্পাউন্ডস। ইনঅর্গানিক কম্পাউন্ডস কি কৈছে? দ্য কম্পাউন্ডস হুইচ আর অবটেইনড ফ্রম নন লিভিং সোর্সেস। মানে নন লিভিং সোর্স যেনেকুৱা আমি নন লিভিং সোর্স বুলি ক'লে যেনেকুৱা আৰ্থ ক্ৰাষ্টটো কি হয়? লিভিং নে নন লিভিং? নন লিভিং। চ' আৰ্থ ক্ৰাষ্টত আমি কি পাওঁ? তাতে আমাৰ ইয়াত ৰক্স এণ্ড মিনাৰেলছত কি থাকে? ৰক্স এণ্ড মিনাৰেলছত আমাৰ যিবোৰ কম্পাউণ্ড থাকিব সেই কম্পাউণ্ডছবোৰক আমি কি বুলি ক'ম? ইনঅৰ্গেনিক কম্পাউণ্ড। যেনেকুৱা মাৰ্বল মানে সল্ট যেটো আছে আমাৰ কমন সল্ট যেটো আমি কওঁ মানে টেবুল সল্ট বুলি কওঁ এইটোক NaClটো কি নেচাৰেল পোৱা যায় নন লিভিং চ'ৰ্চ হয় এইটো আমাৰ। যেনেকুৱা ওয়াশিং সোডা এইটো কি হয় আমাৰ ইনঅর্গেনিক কম্পাউণ্ড হয় আমাৰ। ঠিক আছে। চ' অৰ্গেনিক কম্পাউণ্ডছটো কি হ'ব? দ্য অৰ্গেনিক কম্পাউণ্ডছ আৰ ইয়াত যেনেকুৱা মই লিখিছোঁ অবটেইন ফ্ৰম নন লিভিং চ'ৰ্চ। অৰ্গেনিক কম্পাউণ্ডছ আৰ অবটেইন ফ্ৰম লিভিং চ'ৰ্চ আইদাৰ ডাইৰেক্টলি অথবা ইনডাইৰেক্টলি। চ' এইটো লিখিম এতিয়া, তোমালোকে নেক্সট এডিং লগোৱা দেট ইজ দি অৰ্গেনিক কম্পাউণ্ডছ। অ'কে, ইয়াত তলত দেখিছোঁ মই অৰ্গেনিক কম্পাউণ্ডছ। অৰ্গেনিক কম্পাউণ্ড চ' অৰ্গেনিক কম্পাউণ্ড যেটো আছে এইটো লিখা দি কম্পাউণ্ডছ which are obtained from living sources. The compounds which are obtained from living sources such as living source কি আছে? Plants and animals. Such as plants and animals. Example যদি লোৱা যেনেকুৱা অইল, যিমান তেলজাতীয় বস্তু আছে, ফেটছ, কাৰ্বহাইড্ৰেট লিখা ইয়াত কাৰ্বহাইড্ৰেট। চ' ইয়াতে লগা নাই, চ' ইয়াতে মই লিখিছোঁ কাৰ্বহাইড্ৰেট এক্সেট্ৰা। এইবোৰ কি হয়? এইবোৰ আমাৰ অৰ্গেনিক কম্পাউণ্ডছ হয়, লিভিং চ'ৰ্চৰ পৰা অনা হৈছে। চ' যেনেকুৱা ফেটছ ক'ত পাম? লিভিং চ'ৰ্চতে পাম। অইলছবোৰ ক'ত পাম? তেলজাতীয় বস্তু অকল লিভিং চ'ৰ্চত পোৱা যায়। যেনেকুৱা তোমালোকে গছৰ পৰা তেল লৈছা, যেনেকুৱা তোমালোকে কক'নাটটো এইটো কি হয়? এটা প্লাণ্টছ হয়, লাইফ আছে ইয়াৰ, হয়নে? সৰিয়হৰ তেল ক'ত পাওঁ আমি? সৰিয়হৰ এটা প্লেণ্টছ হয় আমাৰ, প্লেণ্টছৰ পৰা লওঁ আমি। যিমানবোৰ তেল আছে ক'ৰ পৰা বনোৱা হয়? লিভিং চ'ৰ্চৰ পৰা বনোৱা হয়। চ' এইটো কোৱা হয় আমাৰ অৰ্গেনিক কম্পাউণ্ড। চ' এইটো লিখি লোৱা অৰ্গেনিক কম্পাউণ্ড। নেক্সট এতিয়া আমি যাম কৰিম আমাৰ দি মিক্সাৰ। চ' এইটো লিখা Okay, so mixture হয় এতিয়া mixture. So লিখা ইয়াতে a combination of two or more elements or compounds in any proportion. A combination of two or more elements or compounds in any proportion so that the components do not lose their identity. So, কথাটো কি বুজি পালা? A combination of two or
more elements or compounds in any proportion. ইয়াতে কি কোৱা হৈছে that is the mixture. Mixture means the combination of two or more elements অথবা compounds যেতিয়া combine কৰিব, combine any proportion combine কৰিব পাৰে সিহঁতে, ঠিক আছে, any proportion. যেনেকৈ আমি compounds কি চাইছোঁ আমি যে fixed proportion by their mass, সিহঁতে combine কৰিব by the fixed proportion of their mass, কিন্তু ইয়াতে তেনেকুৱা নহয়। ইয়াতে আমাৰ কম্পাউণ্ডছ অথবা এলিমেণ্ট যদি আমি এড কৰিম সিহঁতে মানে ডেফিনেট প্ৰপৰ্চনত সিহঁতে মানে কম্বাইন হ'ব পাৰে। অ'কে, চ' ইয়াত কোৱা হৈছে দ্য কম্পাউণ্ডছ ইন এনি প্ৰপৰ্চন চ' দেট দি কম্পনেণ্টছ ডু নট লছ দ্য আইডেণ্টিটি। কিন্তু মিক্স কৰাৰ পিছতো মানে কম্পাউণ্ডছৰ যিবোৰ কম্পনেণ্টছ আছে কম্পনেণ্টছৰ আইডেণ্টিটি কেতিয়াও লছ নহয়। যেনেকুৱা যদি আমি ৱাটাৰ এণ্ড কেৰচিন আমি এড কৰিলে তো ৱাটাৰ কেতিয়া এইটো মানে বেলেগ কম্পনেণ্টছত কনভাৰ্ট নহয়, অথবা কেৰচিন যেটো আছে কেৰচিনৰ যেটো কম্পনেণ্টছ অথবা কম্পাউণ্ড যিবোৰ আছে এইবোৰ বেলেগ কম্পনেণ্টছত চেঞ্জ নহয়, একে থাকিব। কথা বুজি পালা? চ' এইটো কোৱা হৈছে দ্যাট ইজ এ কম্বিনেশ্যন অফ টু অৰ মোৰ এলিমেণ্টছ অৰ কম্পাউণ্ডছ ইন এনি প্ৰপৰ্চন চ' দেট দি কম্পনেণ্টছ ডু নট লছ দিয়াৰ আইডেণ্টিটি। চ' এগেইন আমাৰ মিক্সচাৰ এগেইন দুই ধৰণৰ হয়, এটা হ'ল তোমাৰ হোমোজেনিয়াছ, চ' ইয়াতে লিখিছোঁ মই দ্যাট ইজ হোমোজেনিয়াছ, আৰু এটা হ'ল হেট্ৰজেনিয়াছ। হোমোজেনিয়াছ মিক্সচাৰ আমি লিখিম ইয়াতে যে দে হেভ সেম কম্পোজিশন throughout the mixture অথবা sample throughout the sample লিখা standard form throughout the sample সিহঁতৰ কম্পোজিশন একে থাকিব। যেনেকুৱা সাপোজ ইয়াত এটা বিকাৰ লৈছোঁ মই, ইয়াতে সাপোজ কি দিলোঁ ৱাটাৰ দিলোঁ H2O, এগেইন ইয়াতে মই কি দিলোঁ বেলেগ কিবা চুগাৰ দিলোঁ অথবা সল্ট দিলোঁ মই। চ' আগত পানী আছিলে ইমানখিনি, এইটো পানী হয়, সল্ট দিয়াৰ পিছত এইটো ষ্ট্ৰেইন কৰিলোঁ, ষ্ট্ৰেইন কৰাৰ পিছত সল্টবোৰ দেখা যাব নেকি? ইয়াতে নাযায়। চ' ইউনিফৰ্ম আমি ক'ম যে সল্ট দিয়াৰ পিছত সল্টবোৰ কি হৈছে ইউনিফৰ্মলি এইটো মানে স্প্ৰেড হৈ গৈছে, ডিষ্ট্ৰিবিউট হৈছে, ঠিক আছে, ইউনিফৰ্মলি এইটো স্প্ৰেড হৈ যাব। তো স্প্ৰেড হোৱাৰ পিছত এইটো যিটো মানে আগত যেনেকুৱা আছিল পিছত তেনেকুৱা, অথবা আমি ইয়াতে যদি চাওঁ যে সল্ট যিবোৰ আছে সল্টবোৰ ইয়াতে দেখা নাযাব, সল্ট পাৰ্টিকল দেখা নাযায়, আৰু ৱাটাৰ পাৰ্টিকল ইয়াতে দেখা নাযায়। চ' তেনেকুৱা মিক্সচাৰক আমি কি বুলি কওঁ? হোমোজেনিয়াছ মিক্সচাৰ বুলি কওঁ, ঠিক আছে। চ' হেট্ৰজেনিয়াছ মিক্সচাৰ যিটো আছে হেট্ৰজেনিয়াছ মিক্সচাৰ, অ'কে, হেট্ৰজেনিয়াছ মিক্সচাৰ যিটো হ'ব যে দে হেভ দ্য মানে ডিফাৰেণ্ট আমি কি বুলি ক'ম? ফেজ বুলি ক'ম, অ'কে। চ' দে হেভ এনেকৈ লিখা দে পজেছ বুলি লিখা, দে পজেছ টু অৰ মোৰ phases, they possess two or more phases of components. Components যেবোৰ থাকিব কম্পনেণ্টছে ইয়াতে টু অৰ মোৰ ফেজ থাকিব, ঠিক আছে। যেনেকুৱা সাপোজ ইয়াতে মই কি লৈছোঁ? পানী লৈছোঁ। চ' পানী লোৱাৰ পিছত ইয়াতে এইটো ৱাটাৰ হয়, আৰু ইয়াতে যদি তোমালোকে ষ্ট'ন দিয়া, সাপোজ ষ্ট'ন, অ'কে, ষ্ট'ন দিয়াৰ পিছত ষ্ট'নবোৰ কি দেখা যাব নে নাই? দেখা যাব, ডিষ্টিং হৈ থাকিব এইটো। stones are distinct, they have two or more phases, দুটা ফেজ থাকিব ইয়াত, এটা ৱাটাৰ ফেজ আৰু এটা সলিডৰ ফেজ, অ'কে। চ' এইটো কোৱা হয় হোমোজেনিয়াছ মিক্সচাৰ। ক্লিয়াৰ হ'ল নে? চ' এতিয়া আহা ৰিপ্ৰেজেণ্টেশ্যন অফ এটমছ। এটমছ আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম এইটো লিখিব লাগিব। চ' এইটো ৰাফ কৰা, মোক কৈছোঁ দেই, তোমালোকে কোৱা নাই, মোক কৈছোঁ এইটো ৰাফ কৰা, তোমালোকে লিখি থাকা। চ' এতিয়া আহা ৰিপ্ৰেজেণ্টেশ্যন অফ এটমছ অথবা মলিকুল। ৰিপ্ৰেজেণ্টেশ্যন অফ এটমছ অথবা মলিকুলছ, যেনেকুৱা হাইড্ৰজেন যদি আমাৰ এটমছ ৰিপ্ৰেজেণ্ট কৰিব লগা হয় তেনেহ'লে H দি আমি ৰিপ্ৰেজেণ্ট কৰিম, ঠিক আছে। এইটো হয় এন এটম অফ হাইড্ৰজেন, অথবা চিধা লিখো এইটো তোমাৰ কি হয়? হাইড্ৰজেন এটম হয়, হাইড্ৰজেন এটম। যেনেকুৱা নাইট্ৰজেন যদি লিখিব লগা হয় ৰিপ্ৰেজেণ্ট কৰা হয় তেনেহ'লে এন দি পেলাই এইটো ৰিপ্ৰেজেণ্ট কৰিম, এইটো তোমাৰ নাইট্ৰজেন এটম। সিমিলাৰলি অক্সিজেন ৰিপ্ৰেজেণ্ট কৰিবলৈ হ'লে অ' দি ৰিপ্ৰেজেণ্ট কৰিম আমি, এইটো হ'ল তোমাৰ
অক্সিজেন এটম একেদৰে যদি তোমাৰ ফ্লোৰিন ৰিপ্ৰেজেন্ট কৰা হয় তেনে এফ ডি আমি ৰিপ্ৰেজেন্ট কৰিম এইটো আমাৰ ফ্লোৰিন এটম এটসেট্ৰা এটা হল মলিকুল কেনেকৈ আমি ৰিপ্ৰেজেন্ট কৰিম সো মলিকুলটো লিখা যেনেকৈ আমি হাইড্ৰোজেন লিখিছো ইয়াত এইটো হল যে এন এটম অফ হাইড্ৰোজেন এইটো কম্বাইন কৰিব আৰু এটা এটমছ অফ another atoms of hydrogen and the atom of hydrogen that gives hydrogen molecule অথবা আমি এনেকৈ লিখো এইটো হাইড্ৰোজেন মলিকুল এনেকৈ লিখা হয় এটা হাইড্ৰোজেন ইয়াতে আৰু এটা হাইড্ৰোজেন ইয়াত অ এইটোক আমি এনেকৈ লিখো H2 এইটো হল তোমাৰ হাইড্ৰোজেন মলিকুল ওকে একেদৰে যদি এটা হাইড্ৰোজেন আৰু এটা ক্লোৰিন এটম কম্বাইন কৰো তো কম্বাইন কৰিলে আমি কি পাম দ্যাট ইজ HCl ওকে এইটো আমাৰ কি হয় এটা মলিকুল হয় হাইড্ৰোজেন ক্লোৰাইড বুলি কওঁ আমি বুজি পালানে সো এতিয়া কথা হল মলিকুলস এন্ড কম্পাউন্ডস ইয়াতে মই হেক কৰি দিছো মলিকুলস এন্ড কম্পাউন্ডসৰ ডিফাৰেন্সটো মলিকুলস মানে কি হয় মলিকুলস ওকে ইয়াতে জায়গা হ'ব নে প্লিজ ওকে এটা লিখি লোৱা এইটো ওকে লিখি লোৱা এইটো ডিফাৰেন্স বিটুইন মলিকুলস এন্ড কম্পাউন্ডস molecules लिखा the atoms of same or different element atoms of same or different elements combine to give molecule atoms of same or different element to ইয়াত মিসিং হৈ থাকিলে combine to form molecule atoms of same or different elements combine to form molecule but compound or বিষয়ে কি হ'ব compound হ'ব যে atoms of different element combine to form compound meaning to কি লাগিল নে atoms of same or different elements combine to form molecules ইয়াতে কোৱা হৈছে যে atoms of different elements combine to form compound so তাৰ মানে কথাটো কি ওকে লিখি লৈছে এইবোৰ চাই লোৱা ইয়াতে কি কৈছে যে same elements হ'ব পাৰে atoms of same elements হেতু কম্বাইন কৰিলে আমাক কি দিব H2 এটা মলিকুল হয় এটা atoms of different elements suppose hydrogen atom and chlorine atom সোৱাচোন ইয়াতে atoms of different elements লৈছো আমি এটা লৈছো আমি hydrogen elements atom আৰু এটা লৈছো chlorine elements atom সো দুটা কম্বাইন কৰিলে আমাক কি দিব ইয়াতে দিলে HCl সো এটো কি হয় মলিকুলে হয় আমাৰ again ইয়াতে কোৱা হৈছে compounds মানে স্পেশাল এটা নেম যে atoms of different elements combine to form the compounds আমাৰ different elements যদি কম্বাইন হয় suppose এটো এটা হয় suppose hydrogen plus oxygen যদি ৰিয়েক্ট কৰো আমি ৰিয়েক্ট কৰিলে H2O পাও আমি ঠিক আছে ব্যালেন্স কৰিবা এটো H2O সো ওয়াটার যেটো আছে ওয়াটার এটা মলিকুল হয় আমাৰ কি হয় এটা কম্পাউন্ড হয় ইয়াত কথা ক্লিয়াৰ আছে এইটো আমাৰ কি হয় জানো H হাইড্ৰোজেন আৰু ক্লোৰিন
ডিফাৰেণ্ট এলিমেণ্টছৰ এটম হয় কম্বাইন কৰিছে কম্বাইন কৰি পেলাই আমাক কি দিছে ইয়াতে HCl সো HCl তো আমাৰ মলিকুল হয় এগেইন এটো কম্পাউণ্ড হয় আমাৰ ঠিক আছে সো মলিকুলছ এণ্ড কম্পাউণ্ডছ ডিফাৰেন্স এটো তাৰমানে আমি ক'ব পাৰিম যে অল কম্পাউণ্ডছ আৰ মলিকুলছ বাট অল মলিকুলছ আৰ নট কম্পাউণ্ড ঠিক আছে সো এটো হল ডিফাৰেন্স বিটুইন আমাৰ মলিকুলছ এণ্ড কম্পাউণ্ডছ আৰু এটমছ ৰিপ্ৰেজেন্টেশন অফ দ্য এটমছ মই ইয়াতে লিখি দিলো সো নেক্সট হেডিং হ'ব এটি কথা হল যে এটমছ মলিকুলছ ৰিপ্ৰেজেন্ট কেনে কৰে এটো লিখিছো বাৰু এটমছৰ ডেফিনিশন কি হয় কি এটমছ হলে মলিকুলছ হয় কি ডেফিনিশন কি পাইছে ইনফেক্ট তোমালোকে আগৰ ক্লাছ প্ৰিভিয়াস ক্লাছত তোমালোকে পাইছা সো ইয়াতে মই লিখিছো দ্যাট ইজ দি এটমছ ডেফিনিশন অফ এটমছ এণ্ড মলিকুলছ ওকে ইয়াতে লিখো ৰাফ কৰিছো মই এটো লিখি লৈছা ওকে এটি লিখা এটম atoms kako atoms likha the simplest again pori goli today okay so etu likha the atom is the smallest particle of matter which is unique to an element atom is the smallest particle of matter which is unique to an element and shows all its characteristics and shows all its characteristic ঠিক আছে characteristics কথাটো কি কৈছে atom is the smallest particle of matter matter কি হয় এটা সবতকে সৰু কণা হয় অথবা কণিকা হয় smallest particle of matter which is unique to an element এই কথাটোৰ মানে কি unique to an element এটা element suppose এটা আছে এটা element suppose এইটো elements কি হয় আমাৰ suppose আমি লৈছো হাইড্ৰোজেন ধৰা হাইড্ৰোজেন element which is unique to an elements atom is the smallest particle of matter which is unique to an element atom to horu eta konika hoy aru ei konika to ki hobo je eta elements ok belongs koribo hi thik ase eta elements ok hi belongs koribo ene kono hoy je ei horu particle to ba smallest particle jitu ase matter or eito hydrogen hobo pare hydrogen elements hobo pare oxygen elements hobo pare nitrogen hobo pare iron hobo pare ene ko kotha na hoy এইটো যেটো স্মলেষ্ট পার্টিকল অফ ম্যাটার হেতু অকল এটা এলিমেন্টস অফ হে বিলংস কৰিব বা এটা এলিমেন্টস অফ হে থাকিব এইটো কথা বুজি পালা সো ইয়াতে কোৱা হৈছে যে এটম ইজ দি স্মলেষ্ট পার্টিকল অফ ম্যাটার হুইচ ইজ ইউনিক টু এন এলিমেন্ট হুইচ ইজ ইউনিক টু এন এলিমেন্টস দুটা চাৰিটা পাঁচটা বা 10টা 10টা 15টা অথবা ইনফিনিট নাম্বার অফ এটমস এটা এলিমেন্টস অফ বিলংস কৰিব পাৰে কথা বুজি পাইছা কিন্তু এটা এটমসে 118 এলিমেন্টস অফ বিলংস কৰিব নোৱাৰে কেতিয়াও নোৱাৰে কথা ক্লিয়াৰ হল ওকে সো এইটো হল আমাৰ কি এটমস সো এটমস তলত লিখা যে এটম may or may not have independent existence atoms may or may not have independent existence কথা তো কি যে এটমছৰ স্বাধীন ভাবে থাকিব পাৰে না থাকিব পাৰে যেনে ক আমি ইয়াতে যিমানখিনি এটমছ লিখিলো হেতে স্বাধীন ভাবে থাকিব নোৱাৰে they are not independent at all এটো মলিকুলাৰ ফৰ্মত থাকে কিন্তু এনেকুৱা এটমছ আছে যিবোৰ স্বাধীন ভাবে থাকিব পাৰে they are not found in molecular ফৰ্মত পোৱা নাযায় সেইবোৰ হল তোমাৰ যেনে কোৱা তোমাৰ নবল গ্যাস যিমানখিনি পাইছে তোমালোকে হেলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন এটমিক ফৰ্মত থাকে কাৰণ হেটো লাষ্ট ভ্যালেন্সত কেইটা ইলেক্ট্ৰন আছে 8টা ইলেক্ট্ৰন আছে সো হেটো না কাকো দিব না কাৰোবাৰ পৰা লব ঠিক আছে হেটো ষ্টেবল সো এটো কোৱা হৈছে যে atoms may or may not have the independent existence এটো হল তোমাৰ about the atom molecules to কি হল molecule bola molecules আহো আমি so molecules er definition jo likho etu likha the molecules is the smallest molecules is the
smallest constituent particles of matter. Molecule is the smallest constituent particles of matter capable of independent existence under normal condition of temperature and pressure. Normal condition of temperature and pressure. কি বুঝি বলা এইটো? Molecule is the smallest constituent particle of matter capable of independent existence under normal condition of temperature and pressure. সাধাৰণতে যেটো তোমালোকৰ টেম্পাৰেচাৰ আছে ৰুমত হেটো টেম্পাৰেচাৰ অথবা প্ৰেছাৰত আমাৰ যিবোৰ কনষ্টিটিউয়েন্ট পাৰ্টিকলছ ষ্টেবল হৈ থাকে অথবা এক্সিষ্টেন্স হৈ থাকে সেইবোৰ কনষ্টিটিউয়েন্ট পাৰ্টিকল আমি কি বুলি কওঁ মলিকুলছ বুলি কওঁ ঠিক আছে মলিকুলছ তোমালোকে পাইছা ডেফিনিশ্যন অথবা মই ডিফাৰেন্স যেটো দিছো তো তেনেকুৱা এই মলিকুলছবোৰ এক কথাত ক'বলৈ হলে যে নৰ্মেল কন্ডিশন অফ টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰত এক্সিষ্ট হৈ থাকে ঠিক আছে সো সেইবোৰ আমি কি বুলি কওঁ সেইবোৰ আমি মলিকুলছ বুলি কওঁ বাট বহুত আমাৰ তেনেকুৱা কম্পাউণ্ডছ আছে অথবা সাবষ্টেন্স আছে যিবোৰ মলিকুলছ একেবাৰে নাই আমি নাপাওঁ যেনেকুৱা ইয়াতে লিখা যে some covalent অথবা ionic some covalent or ionic solids do not have molecules হেটো molecules না থাকে তেনেহলে আমি molecules না থাকে আমাক ডিফাইন কৰিব লাগিব হয়নে smallest constituent particles of matter হিচাপে আমাক ডিনোট কৰিব লাগিব some covalent or ionic solids do not have the molecules example যদি আমি লও যেনেকৈ কাৰ্বন গ্ৰাফাইট ডায়মণ্ড হেতৰ মানে molecules নাই molecules আমি নাপাওঁ কাৰ্বন অথবা সিলিকন অথবা সিলিকা এটসেট্ৰা হেতৰ আমি কি নাপাওঁ মলিকুলছ নাপাওঁ কিন্তু মলিকুল যদি নাপাওঁ তেনে আমি কেনেকৈ ডিফাইন কৰিম এটা সৰু এটা ইউনিট লাগিব আৰু সেই হেতৰ ইউনিটটো নৰ্মেল কন্ডিশন অফ টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰত এক্সিষ্ট নহয় লাগিব তো যদি লাগে তেনে আমি কেনেকৈ এটা ডিফাইন কৰিম এটা লিখা আছে তো মই ইয়াতে লিখিছোঁ সো এটা ডিফাইন কৰিবলৈ হলে লিখা আমি সৰু এটা ইয়াতে এগেইন ইউনিট ব্যৱহাৰ কৰিম এইটো হল তোমাৰ ফৰ্মুলা ইউনিট একে কথা যেনেকুৱা মলিকুল ইয়াতে আমি এটা টাৰ্মছ ব্যৱহাৰ কৰিছিলো ইয়াতে আমি যেহেতু ইয়াতে মলিকুলছ নাপাওঁ ইয়াতে আমি ফৰ্মুলা ইউনিট ব্যৱহাৰ কৰিম ঠিক আছে তো সো ইয়াতে লিখা দ্যাট ইজ দি ফৰ্মুলা ইউনিট ওকে সো লিখা ফৰ্মুলা ইউনিটটো কি হয় দি simplest which give the simplest unit which give the whole number ratio of atoms of various element present in a compound এটা কম্পাউণ্ড অথবা সাবষ্টেন্সত যদি আমাৰ ভেৰিয়াছ টাইপছ বহুত ধৰণৰ মানে এটমছ থাকে ওকে ভেৰিয়াছ টাইপছ অফ এটমছ বুলি কোৱা হৈছে ইয়াত ভেৰিয়াছ টাইপছ অফ এটমছ যদি থাকে তেনেহ'লে এই এটমছবোৰৰ সিম্পলেষ্ট ৰেচিঅ'টোক আমি কি বুলি ক'ম ফৰ্মুলা ইউনিট বুলি ক'ম এতিয়া বুজা নাই ওকে চাই লওঁ যেনেকুৱা ইয়াত মই লৈ NaCl টো কেনেকৈ থাকে ইয়াতে NaCl এনেকৈ থাকে
সাপোজ Cl এনেকৈ আছে এই Na2 এগেইন আৰু এটা ক্লোৰিনৰ লগত আছে সেই ক্লোৰিন আৰু এটা সোডিয়ামৰ লগত থাকিব কি ক্লোৰিন এইটো এগেইন সোডিয়াম এটা আয়নিক বন্ড হৈ আছে হেতৰ মাজত চাই লবা এইটো এগেইন কি হ'ব বেলেগ এটা ক্লোৰিনৰ লগত থাকিব এইটো Na সোডিয়ামৰ লগত থাকিব এইটো ক্লোৰিনৰ লগত থাকিব ওকে চোৱাচোন তো এনেকুৱা তোমালোকে এটা নেটৱৰ্ক পাবা নে নাই নেটৱৰ্ক পাবা ধুনীয়া নেটৱৰ্ক হৈ আছে একেদৰে এই সোডিয়ামৰ ওপৰত আৰু এটা ক্লোৰিন থাকিব সেইফালে ক্লোৰিন থাকিব এটা ইয়াৰ পিছত আৰু এটা ক্লোৰিন থাকিব মানে এটা সোডিয়ামক 6 ক্লোৰিনে সাৰণ কৰি ৰাখিব অথবা এটা ক্লোৰিনক 6 অথবা 6টা সোডিয়ামে সাৰণ কৰি ৰাখিব কথা বুজি পালা এটা মোক কোৱাচোন তোমালোকে ইয়াতে তুমি ফৰ্মুলা যেটো আছে অথবা সৰি মলিকুলাৰ ফৰ্মুলা অথবা মলিকুলস কেনেকৈ লবা তুমি অথবা কেনেকৈ ভাবিবা তুমি এটো কিহৰ মলিকুলস হয় তুমি ভাবিব নোৱাৰিবা কাৰণ এটো এজ এ হল এটো ক্রিস্টাল এটা হয় এজ এ হল ক্রিস্টাল তুমি কেনেকৈ লবা মলিকুল ইয়াত তুমি যে কোৱা NaCl তো কি হয় ইয়াত NaCl অকল NaCl দেখা গৈ আছে ইয়াত আৰু NaCl তো এটো বন্ডিং হৈ আছে ষ্ট্ৰং বন্ড এইবোৰ আয়নিক বন্ড কোভ্যালেন্ট বন্ডৰ ক্ষেত্ৰত তোমালোকে পাবা কোভ্যালেন্ট বন্ড হয়নে সো ইয়াত NaCl তো এক্সিষ্ট নহয় না ইয়াত এজ এ হল ইট এক্সিষ্ট হৈ আছে সো এনেকুৱা ক্ষেত্ৰত তোমালোক কি লব লাগিব দ্য সিম্পলেস্ট হল নাম্বাৰ ৰেশিও লব লাগিব ওকে সো ইয়াতে আমাৰ কি আছে সোডিয়াম আছে আৰু ক্লোৰিন আছে তো সোডিয়াম যিমানটা থাকিব ক্লোৰিন ইমানটাই থাকিব ঠিক আছে সো ইয়াক যদি আমি ডিফাইন কৰো তো কেনেকৈ ডিফাইন কৰিম যে এটা ক্লোৰিনক যদি আমাৰ 6টা সোডিয়ামে সাৰণ কৰি আছে তেনেহলে এটা সোডিয়ামক কিমানটা ক্লোৰিন সাৰণ কৰি আছে 6টা সোডিয়াম সাৰণ কৰি আছে সো ইহঁতৰ যদি আমি চাও ইয়াত যে ইয়াতে যদি 1টা যদি আমাৰ সোডিয়াম থাকে 1টা কি থাকিব ক্লোৰিন থাকিব তো ইহঁতৰ সিম্পলেস্ট ৰেশিওটো কিমান হ'ব NaCl ৰ সিম্পলেস্ট ৰেশিও হ'ব 1:1 হয়নে সিম্পলেস্ট ৰেশিও 100:100 100:100 কিমান হ'ব ইট ইজ 1:1 সিম্পলেস্ট ৰেশিও সেই কাৰণে আমি NaCl যেটো আছে NaCl এটো আমি Na মানে এটা সোডিয়াম আৰু এটা ক্লোৰিন হিচাপে লিখো মানে ইয়াতে 1 ইয়াতে 1 সো এটো 1 তো দিব নালাগে ইয়াত সেটা হল তোমার কি এটো ফর্মুলা নহয় যদি কোনোবাই যদি কয় সোডিয়াম ক্লোরাইড কি এটা ফর্মুলা মলিকুলস হয় নেকি মলিকুলস নহয় এটো ফর্মুলা ইউনিট হে হয় ওকে সো ফর্মুলা ইউনিট সোডিয়াম ক্লোরাইড এটা কি হয় ফর্মুলা ইউনিটস অফ NaCl ক্রিস্টাল সোডিয়াম ক্লোরাইড এটা ক্রিস্টাল অফ NaCl হয় যেনেকুৱা তোমালোকে ইয়াত আৰু বাবা যদি তোমালোকে অ্যালুমিনিয়াম অক্সাইড লোৱা অ্যালুমিনিয়াম অক্সাইড সো অ্যালুমিনিয়াম অক্সাইডত যে তোমালোকে চোৱা যে অ্যালুমিনিয়াম ইয়াতে পাবা তোমালোকে 1:5 আৰু ইয়াতে পাবা তোমালোকে কিমান পাবা অ্যালুমিনিয়াম পাবা তোমালোকে ইয়াত 1 পাবা ইয়াত 1:5 সো তাৰ মানে অ্যালুমিনিয়াম যদি তোমালোকে 100টা পোৱা তাতে অক্সিজেন কিমান থাকিব 100টা থাকিব কথা বুজি পালা সো হেটো সিম্পলেস্ট হল নাম্বাৰ ৰেশিও হৈছে নেকি এটো নাই হোৱা না মানে হেটো সিম্পলিফাই কৰা হৈছে কৰি পেলাই ৰেশিওত লোৱা হৈছে সো এতিয়া সোৱা হেটো সিম্পল হল নাম্বাৰ ৰেশিও নহয় এটো তো তোমালোক বনাব লাগিব সো এটো যদি মাল্টিপ্লাই কৰা 2d সো 2d মাল্টিপ্লাই কৰিলে কি হ'ব 2 এইটো 3 হেকন অ্যালুমিনিয়াম অক্সাইড আমি কেনেকৈ লিখো Al2O3 এনেকৈ লিখো সো অ্যালুমিনিয়াম অক্সাইড এটা মলিকুল নহয় এটো কি হয় এটা ফর্মুলা ইউনিট হয় অ্যালুমিনিয়াম অক্সাইডৰ ফর্মুলা ইউনিট হে হয় এটো ঠিক আছে সো স্টুডেন্ট বুজি পোৱা নাই মই কোশ্চেন মানে কৈছে বলে স্যার আমি ফর্মুলা ইউনিট বুজি পোৱা নাই সো ফর্মুলা ইউনিট এনেকৈ ডিফাইন কৰা হয় এটা এগেইন মলিকুলত কনফিউজ হৈ আছে তোমালোকে তেনে মলিকুলস আমাৰ কেনেকৈ ডিফাইন কৰা হয় অথবা মলিকুলস কেনেকৈ আমি লিখো যেনেকৈ সোৱা তোমালোকে যেনেকৈ ওয়াটার কি হয় এটা মলিকুল হয় অথবা কম্পাউন্ড হয় আমি ওয়াটার এনেকৈ লিখো সো এইটো এটা কি হয় এইটো এটা আমাৰ সৰু এটা ইউনিট হয় যেটো নেকি আমাৰ নেচাৰত এক্সিষ্ট হৈ থাকিব পাৰে আন্ডাৰ নৰ্মাল কন্ডিশন অফ টেম্পারেচার এন্ড প্রেসার ওয়াটার যদি সোৱা তোমালোকে পোৱা নাই এতিয়াও ফার্স্ট ইয়ার স্টুডেন্ট ওয়াটার স্ট্রাকচার এনেকুৱা ভি টাইপ স্ট্রাকচার হয় এই হাইড্রোজেন যেটো আছে হাইড্রোজেন পার্শিয়াল পজিটিভ হ'ব আৰু অক্সিজেন পার্শিয়াল নেগেটিভ এই হাইড্রোজেন পার্শিয়াল পজিটিভ একেদৰে আৰু এটা ওয়াটার মলিকুল আছে সাপোজ ওয়াটার মলিকুল মই ইয়াতে লৈছো এইটো এটা বেলেগ এটা ওয়াটার মলিকুল হয় এইটো পার্শিয়াল পজিটিভ এইটো পার্শিয়াল নেগেটিভ এইটো পার্শিয়াল পজিটিভ এনেকুৱাকে তোমাৰ বহুত কি থাকিব ওয়াটার মলিকুল থাকিব যেটো ওয়াটার আমি খাই থাকো পানী যেটো খাই অলপ আগতে মই খালো নহয় সো ইয়াতে আমাৰ কি হ'ব এইটো পার্শিয়াল নেগেটিভ এইটো পার্শিয়াল পজিটিভ সো ইহঁতৰ মাজত কি হ'ব হাইড্রোজেন বন্ডিং হ'ব এনেকুৱাকে ইহঁতৰ মাজত কি হ'ব হাইড্রোজেন বন্ডিং হ'ব আৰু এই হাইড্রোজেন বন্ডিং এইটো হাইড্রোজেন বন্ডিং বুলি কোৱা হয় এইটো সেপাৰেট আৰু এই হাইড্রোজেন বন্ডিং যেটো আছে এইটো উইক বন্ড হয় গ'ল অলপ হিট দি পেলাই এইটো কি হ'ব এইটো ভাঙি যাব তো ভাঙি গ'লে কি হ'ব এইটো ওয়াটার মলিকুল পাম মলিকুল সেপারেট এইটো বেলেগ ঠিক আছে এইটো এটা বেলেগ সেইটো অলপ হিট দিয়াৰ লগে লগে সেইটো সেপাৰেট ভাঙি যাব এনেকুৱাকে বুজি পালানে
কিন্তু NaCl যেটো আছে অলপ হিট দি পেলাই হিট দিলে আমাৰ এইটো NaCl হিচাপে ভাঙি ভাঙি নাযায় এইটো কোৱা হয় ফৰ্মুলা ইউনিট স্মলেষ্ট ইউনিট পাব লাগিব স্মলেষ্ট ইউনিট okay the simplest unit having the whole number ratio of atoms of different elements that combine together to form a compound etu ko hobo ki that is the formula unit okay clear hoise ঠিক আছে তো ঠিক আছে okay so এটা কথা হল যে মই ইংলিশত ভিডিওটো বনাই দিছো ইংলিশত তোমালকে হয়তো বহুত বুজি পোৱা নাই তো এটো চাই লবা এটো ইজি হল গুটেখিনি বস্তু মই ডিফাইন কৰিলো atoms molecule and the formula unit ধুনিয়াকে ইয়া ডিফাইন কৰিলো এবোৰ এক্সামত কেতিয়াবা ডেফিনিশন আহে মিক্সচাৰ হোমোজেনিয়াস মিক্সচাৰ হেটেৰোজেনিয়াস মিক্সচাৰ কেতিয়াবা এক্সাম্পল অথবা ডেফিনিশন লিখিব দিয়ে তোমালোকক সো লিখিব লাগিব ঠিক আছে এতিয়া কথা হল যে বহুতে এতিয়াও চ্যানেলটো সাবস্ক্রাইব কৰা নাই বুজি পাইছেন নাই বহুতে লাইক মাৰা নাই কমেন্টস কৰিবা তোমালোকে হেই কাৰণ কমেন্টস কৰিব দিছো তোমালোকক যে কিবা এটা বস্তু বুজি নাপালে তাতে যদি এক্সপ্ৰেছ কৰা এজ এ হল বস্তুটো এক্সপ্লেইন হৈ যাব বুজি পালা নাই তেতিয়া ময়ো গম পাম আৰু এই মানে সেম বস্তুটো তোমালোকৰ ফ্ৰেন্ডসও গম পাব বলে এই বস্তুটো মানে ভালকে বুজি পোৱা নাই ময়ো পোৱা নাই তেনে ক'ব পাৰে সো কমেন্টস এন্ড লাইক টু বহুত কম হয় এন্ড লগত শেয়াৰটো কৰিবা তোমালোকৰ ফ্ৰেন্ডস সাৰ্কেল যিমান আছে আমাৰ কলেজতে হওক বেলেগ কলেজৰে হওক শেয়াৰ কৰিবা দেই সাবস্ক্ৰাইব কৰিবা so guys in my last video lecture I talked about the atoms molecules and formula units yes side over okay so আজি new topics it all tomorrow properties of matter and their measurement properties of matter already pai ahisu ami about properties of matter physical properties chemical properties again yate pohim eti amak janibo lage hosake physical properties ki hoy thik ase and chemical properties ki hoy এটো জানিব লাগে আমাক আৰু হেতৰ মেজারমেন্টটো পঢ়িব লাগিব ইয়াত তো ফিজিক্যাল প্ৰপাৰ্টিজ কেনেকুৱা দেখাত বগা নে কলা ওকে তো এটো মানে হকত নে ক্ষীণ কেনেকুৱা বহুত ধনী নে বহুত গৰীব সো বহুত কিবা কিবি কোশ্চেন হয়তো তোমালোকৰ মনত আহিছে ওকে সো ফিজিক্যাল প্ৰপাৰ্টিজ যেটো আছে অথবা কেমিক্যাল প্ৰপাৰ্টিজ এনেকৈ তোমালোকে শিকাম একদম ইজি ওয়ে শিকাম গোটে জীৱনত মনত থাকিব কেতিয়াও পাহৰি নোযোৱা এটো চ্যালেঞ্জ দেই চাবা সো ফিজিক্যাল প্ৰপাৰ্টিজ but beginning of target koro ami ki physical properties mor hatot ki ase bortoman eta marker pen ase hana ei marker penor color to ki ase color yat boga kola aru okoman red color ase thik ase boga kola red aru ji color ase aru color to tomaloke choar bisot observe kora bisot ei column tur composition othoba identity mane pehchan hendi je pehchan boli koa hoy identity change hol niki কলমটো মানুহ হৈ গল নেকি কলমটো কিবা জীৱ জানোৱাৰ হৈ গল নেকি নাই হোৱা কলমটো কলমে আছে সো এনেকুৱা প্ৰপাৰ্টিজ যেবোৰ অবজাৰ্ভ কৰাৰ পিছত অথবা সোৱাৰ পিছত হেহতৰ আইডেন্টিটি অথবা কম্পোজিশন একে থাকিব এইবোৰ প্ৰপাৰ্টিজক আমি কি বুলি কম ফিজিক্যাল প্ৰপাৰ্টিজ বুলি কম বুজি পোৱা নাই সো ফিজিক্যাল প্ৰপাৰ্টিজ মানে হৈ আছে ইয়াত কালাৰটো হৈ আছে ফিজিক্যাল প্ৰপাৰ্টিজ আৰু এটা কথা কৈ আছো যে হেহতৰ লেন্থটো যদি তোমালোকে মেজাৰ কৰা সো মেজাৰ কৰাৰ পিছত এই কলমটোৰ আইডেন্টিটি অথবা কম্পোজিশন চেঞ্জ হ'ব নেকি নহয় কেতিয়া ইহঁতৰ ভলিউম কলমটো সাপোজ আয়তন যদি মেজাৰ কৰা তোমালোকে মেজাৰ কৰাৰ পিছত কলমৰ আইডেন্টিটি অথবা কম্পোজিশন কেতিয়াও চেঞ্জ নহব মেল্টিং পয়েন্ট বইলিং পয়েন্ট এবোৰ কি হয় গোটেইখিনি ফিজিক্যাল প্ৰপাৰ্টিজ হয় যেনেকৈ ইয়াতে লেন্থটো কি হ'ব ফিজিক্যাল প্ৰপাৰ্টিজ ভলিউমটো কি হ'ব ফিজিক্যাল প্ৰপাৰ্টিজ মেল্টিং পয়েন্ট কি হ'ব ফিজিক্যাল প্ৰপাৰ্টিজ বইলিং পয়েন্ট ফিজিক্যাল প্ৰপাৰ্টিজ কালাৰ ফিজিক্যাল প্ৰপাৰ্টিজ সো এইবোৰ যদি আমি অবজাৰ্ভ কৰো অথবা মেজাৰ কৰো কৰাৰ পিছতো যেটো বস্তু আমি লম সেই বস্তুৰ আইডেন্টিটি অথবা কম্পোজিশন একে থাকিব সেইবোৰ প্ৰপাৰ্টিজক আমি কি বুলি কম ফিজিক্যাল প্ৰপাৰ্টি ক্লিয়াৰ হৈছে ফিজিক্যাল প্ৰপাৰ্টি ওকে লিখা লিখি লোৱা সো ফিজিক্যাল প্ৰপাৰ্টি লিখা দি প্ৰপাৰ্টিজ সো ইয়াৰ প্ৰপাৰ্টিজ অফ ম্যাটাৰ সো প্ৰপাৰ্টিজ অফ ম্যাটাৰ লিখিছো ইয়াত দ্যাট ইজ ফিজিক্যাল প্ৰপাৰ্টি physical property physical properties are those properties likha yate the physical properties are aage gote likhi disu mai the physical properties are those properties which can be
measured or observed which can be measured or observed without changing the identity of substance, identity or composition, like without changing the identity or composition of substance. এইটোক আমি physical properties বুলি কওঁ. So physical properties, the properties, physical properties are those properties which can be measured or observed without changing the identity or composition of substance is called physical property. বুজি পালা physical property? যেনেকুৱা ইয়াত example লিখিলো. example যেনেকুৱা ইয়াতে লিখো, যেনেকুৱা color, length, volume, melting point, etc. boiling point, এবার হব তোমার physical properties, এটা chemical properties. next আমি আহো, that is the chemical properties. so chemical properties এনেকুৱা আমাৰ properties হয় যেবোৰ measure কৰিলে অথবা observe কৰিলে আমি chemical change দেখা পাম. so তেনেকুৱা properties আমি chemical properties বুলি কম. so কেনেকুৱা, suppose এইটো আমাৰ হাতত কি আছে, এটা পিচ অফ পেপাৰ, কাগজৰ টুকুৰা আছে. সাপোজ মই ইয়াৰ কম্বাষ্টিবিলিটি যদি মেজাৰ কৰিব লগা হয়, মানে কেনেকৈ জ্বলে, এইটো মানে অক্সিজেনৰ লগত কেনেকৈ জ্বলিব, এইটো মোক টেষ্ট কৰিব লাগে যে অক্সিজেনৰ লগত এইটো বাৰ্ণ হ'বনে নাই. অক্সিজেনৰ লগত যদি এইটো বাৰ্ণ হয় তেনেহ'লে আমি কি চেঞ্জ দেখা পাম, ইয়াত কেমিকেল চেঞ্জ দেখা পাম. চ' এই কম্বাষ্টিবিলিটি জ্বলি যে গ'ল, এইটো জ্বলাৰ পিছত আমি আগৰ আৰু পিছৰ substance একে থাকিব নেকি, নাথাকিব, chemical change দেখা পাম আমি. এইটো properties আমি কি বুলি কম, that is the chemical properties. so এইটো মই বাৰ্ণ কৰিলোঁ, কাগজটো লাহে লাহে কি আছে, ছাই হৈ আছে, okay. so ছাই হৈ গ'ল, চোৱা আগত কি আছিল, পিচ অফ পেপাৰ, এটি কি হৈ গ'ল, এইটো ছাই হৈ গ'ল. এই কম্বাষ্টিবিলিটি কি হয় ইয়াত, chemical properties. so এনেকৈ লিখিম আমি যে কেমিকেল প্ৰপাৰ্টিছত কি হয়, কেমিকেল চেঞ্জ দেখা পাম. যেতিয়া আমি যিকোনো এটা প্ৰপাৰ্টিজ অবজাৰ্ভ কৰিম অথবা মেজাৰ কৰিম, তেতিয়া কেমিকেল প্ৰপাৰ্টিছত কেমিকেল চেঞ্জ দেখা পাম. এইটোৱে কোৱা হ'ব কেমিকেল প্ৰপাৰ্টিজ. অ'কে, লিখা কেমিকেল প্ৰপাৰ্টিজ ইয়াত লিখা, দ্যাট ইজ ইয়াত লিখা কেমিকেল প্ৰপাৰ্টিজ. লিখা দ্য মেজাৰমেণ্ট or observation of chemical properties chemical properties require a chemical change to occur. example যদি লওঁ, যেনেকুৱা কম্বাষ্টিবিলিটি, ওকে, যেনেকুৱা ৰাষ্ট বা ৰাষ্টিং, মানে এটা আইৰণৰ টুকুৰা অথবা এচিডিটি, বেচিচিটি, এইবোৰ গোটেইখিনি কি হয়, এইবোৰ গোটেইখিনি আমাৰ কেমিকেল প্ৰপাৰ্টিছত পৰিব. এচিডিটি, বেচিচিটি যদি আমি মেজাৰ কৰোঁ হঠাৎ, তেনেহ'লে এইটো আমাৰ কেমিকেল প্ৰপাৰ্টিছত পৰিব. চ' কম্বাষ্টিবিলিটি, ৰাষ্টিং, যেনেকুৱা আইৰণৰ টুকুৰা এটা যদি আমি বাহিৰত থৈ দিওঁ 2 দিন 3 দিন অথবা 10 দিন অথবা 1 বছৰ 2 বছৰ 5 বছৰ পিছত আমি সেই আইৰণৰ টুকুৰা হৈ তাত নাথাকিব, এইটো মামো ধৰি বেলেগ এটা কম্পাউণ্ড অথবা বেলেগ এটা ছাবষ্টেঞ্চত এইটো কনভাৰ্ট কৰি দিব. ঠিক আছে, কেমিকেল চেঞ্জ দেখা পাওঁ আমি. চ' এইটো আমাৰ ৰাষ্টিং অথবা কম্বাষ্টিবিলিটি, এচিডিটি, বেচিচিটি, এইবোৰ গোটেইখিনি কি হয়, কেমিকেল প্ৰপাৰ্টিজ হয়. বুজি পালানে? অ'কে.